অর্ডার করলে আমি যে কোনো মেশিনে বনাও বনাই দিয়ে এগ্রি বেস যে কোনো মেশিন যে কোনো মেশিনে মানে মেশিন হয় এটা যিমান বিলাক আপনি মেশিন বনাই বা ডিজাইন বনাই সব আপনি আইডিয়া বিলাক ইউটিউবতে চাই লয় নেকি ম্যাক্সিমাম বড় ইউটিউবরে হয় ইউটিউবৰ পৰা চাই লয় আৰু কিছমান নিজৰ আইডিয়া লগাইও কিছমান কৰো হয় হয় হেল্ল' এভৰিৱান, দিছ ইজ গণেশ গগৈ, ইউ আৰ ৱাচিং ৰাইট নাও জীৱন জিন্দাবাদ। তো গাইজ, আজি এটা আছোঁ বেলেগ এটা লোকেশ্যনত। লোকেশ্যনটো হৈছে আপোনাৰ বেতনি চাৰিআলি খোৱাং, কিন্তু অলপ অলপ মহাকাই গ'ল বৰ্ডখন। আছোঁ বৰ্তমান দেউৰী ষ্টীল ফেব্ৰিকেশ্যন, আৰু এই ষ্টীল ফেব্ৰিকেশ্যনটোত কি কাৰণে আহিছোঁ মই আপোনালোকক কৈছোঁ। ইয়াতে বহুত বিভিন্ন ধৰণৰ গ্ৰাম্য অঞ্চলত যিবিলাক আমাৰ গাঁৱত ব্যৱহাৰ হোৱা ধান বনোৱা মেচিন, ধান কুটোৱা মেচিন আৰু আপোনাৰ ধান মৰণা মৰা মেচিন, সকলো ধৰণৰ মেচিনে বনোৱা হয় মানে এই ষ্টীল ফেব্ৰিকেশ্যনটোত। তো ভাবিলোঁ আপোনালোককো ইয়াৰ কিছুমান তথ্য দিওঁ, কেনেকুৱা কেনেকুৱা ধৰণৰ মেচিন বনাইছে, তো সকলোবিলাক দেখাবলৈ আপোনালোকে সাজু থাকক। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সিফালে আছে দিহিং, তাৰপিছত এইটো চাইডে এনেকৈ দেউৰী মানুহৰ ঘৰ দেখা পাইছে, এইটো ওপৰত চাংঘৰ আছে, বাকী এনেকৈ আৰু। এইটো লোকেশ্যনটো ইয়াই আপোনাৰ খোৱাং বেতনি বুলি কয়, বেতনি চাৰিআলি পৰা প্ৰায় ডেৰ কিলোমিটাৰ। এইটো কেঁচা ৰাস্তাত, এইটো মথাউৰি ৰাস্তা হয়, মথাউৰি ৰাস্তাত আহিলে পাই লোকেশ্যনত। আৰু বলক ডাইৰেক্ট যাম, মই দাদাৰ লগত কথা পাতিম যিজন এই ইণ্ডাষ্ট্ৰীটো খুলিছে। ভালনে আপোনাৰ? ভাল ভাল। হয় হয়, এই নামটো জনাই ল'ব আপোনাৰ? মোৰ নামটো ভৱানন্দ দেউৰী। ভৱানন্দ দেউৰী, হয়। আমি শুনি আহিছোঁ বহুত আগৰ পৰা আৰু কিছুমান ভিডিঅ' পত্ৰও পাইছোঁ, দাদাই বহুত বেলেগ বেলেগ ধৰণৰ মানে গ্ৰাম্যাঞ্চলত ইউজ কৰা মানে যিবিলাক খেতি বাতিত ব্যৱহাৰ কৰা বস্তুটো প্ৰায় বস্তুখিনি বনাই বুলি শুনিলোঁ। তো ভাবিলোঁ আপোনালোকৰ অলপ বস্তুবিলাক চায়ো যাওঁ, কথাও পাতোঁ অকণমান। তো আপুনি এতিয়া কেনেকুৱা কেনেকুৱা ধৰণৰ মেচিনবিলাক ইয়াত বনোৱা হয়? আমি ধান মৰণা মৰা মেচিন বনাওঁ। হয়, মৰণা মৰা মেচিন। মৰণা মৰা মেচিনৰ ভিতৰত আমি তিনি ধৰণৰ মেচিন বনাওঁ। তিনি ধৰণৰ? দুই ধৰণৰ মেচিন আমাৰ লগত বৰ্তমান আছে। হয় হয়। আৰু এটা মেচিন আমি ইউটিউবৰ পৰা চাই পেলাই এইটো বনাই আছো। হয় হয়, ইউটিউবৰ আইডিয়াত ন, মানে ইউটিউবত চাইছে। হয়, এই মটৰটো কিনি আনিছে আপোনালোকে? এইটো কিনি আনিছো। হয় হয়, এইবিলাক আমি, বাকী এইবিলাক আপোনালোকে নিজেই বনাই আছে। তো গাইজ চাওক, এইটো আপোনাৰ মানে এইটো মাটি চহোৱা বুলি ক'ব লাগিব, মাটি চহোৱা প্লাছ আপোনাৰ এই পুলি লগোৱাৰ পিছত, শাৰী শাৰীকে পুলি লগোৱাৰ পাছত, হয় হয়, সেই পুলিবোৰৰ নিৰণি কৰিবলৈ বহুত পৰিশ্ৰম মানে শ্ৰমিকৰ দৰকাৰ হয়। হয় হয়, সেই শ্ৰমিকৰ মানে যিটো খৰচ, সেই খৰচটো ইয়াৰ জৰিয়তে কমাই দিব পাৰি, কমাই দিব পাৰিব। হয়, মেচিনটো চলি যাব আপোনাৰ মানে এই বস্তুটো ফাল হয় এইকেইখন, এই ফালকেইখনে তিনিটা লাইন বনাই যাব, তাত আপুনি গুটি দিব পাৰিব বা কিবা ৰুব পাৰিব। তো সেই গুটিও দিব পাৰিব এই মেচিনটোৰ জৰিয়তে। হয়, আপোনাৰ পুলিবিলাকৰ কাষত মাটি চপোৱাৰ কামো ই কৰিব কৰিব আপোনাৰ মানে হেৰি কি কয় বন নিৰণিও কৰিব পাৰিব। হয় হয়, বন নিৰণি, যিটো মাটি চহোৱা প্ৰথমতে যিটো মানে ফালে মাটিটো, সেই বস্তুটো কৰিব পাৰিব, ফালিব পাৰিব, ফালিব পাৰিব, মাটিটো চপায়ো দিব পাৰিব। হয় হয় হয়, গাইজ চাওক আপোনালোকে কিমান ধুনীয়াকৈ এই বস্তুটো বনাই আছে, বাকী কাম লাগি আছে, দাদাহঁতে লাগি আছে এইফালে। এই বস্তুটো আপোনাৰ কেজুৱেল হয়, কেজুৱেলৰ টাইপ, এটা কেজুৱেল টাইপৰে আৰু, হুইল হুইল হয়। বাকী এখিনি সব ৱেল্ডিং কৰিয়ে বনোৱা হৈছে। হয়, বাকী এনেকুৱা ধৰণে, হয় হয়, এইটো ওপৰলৈ তললৈ কৰিব পাৰিব প্ৰয়োজন সাপেক্ষে। হয় হয়, এইটো এতিয়া কি মেচিন বুলি ক'ব, ট্ৰেক্টৰ বুলি ক'ম নে কি বুলি ক'ম আমি? এতিয়া আমিতো নামটো সৰু এটা ৱেডাৰ মেচিন ক'লে, ৱেডাৰ মেচিন। হয় হয়, মানে এনেই ক'বলৈ গ'লে মানে ডিজাইনটো ধৰক কফুটাখনৰ নিচিনাই হৈছে, বাকী বস্তুবিলাক চব ৱেল্ডিং কৰিয়ে বনোৱা হৈছে। তো এই বস্তুটো আপুনি ইউটিউবত চাইছে? হয় হয় হয়, চলাও দেখা পাইছে। তো এই বস্তুটো সম্পূৰ্ণ বনি উঠিলে ইয়াকো দেখা যাব আৰু কেনেকুৱা হয়। গতিকে আমি চলাবলৈ বেছি সময় নালাগে। হয় হয়, ধৰ আৰু এক ডেৰ ঘণ্টাৰ ভিতৰত হৈ গ'ল। হয় হয় হয়, কিছুমান সামগ্ৰী আমি পোৱা নাই, পোৱা নাই। হয়, লগাই ল'লে চলাবলৈ হৈ যাব। হয় হয়, আৰু তাৰ উপৰিও আমি দেখা পাইছোঁ গাইজ, বহুত মানুহে আমি এই ধান যিবিলাক মৰণা মৰা মেচিন হয়, বহুত বেলেগ বেলেগ ষ্টেটৰ পৰা আনিবলগীয়া হয়, ধৰক গুজৰাট, পঞ্জাব, এনেকুৱা ঠাইৰ পৰা আমি অৰ্ডাৰ কৰি আনিব লগা হয়। কিন্তু এই বস্তুটো আপোনাৰ ধান বনোৱা মেচিন ইয়াতে বনোৱা হয়, এই দাদাই সকলো এইবিলাক মেচিন বনাইছে। আপুনি এই ইণ্ডাষ্ট্ৰীটো ষ্টাৰ্টিং কৰা কিমান দিন হ'ল আপোনাৰ ইয়াতে? মই 2002 চনত প্ৰথমে বেতনি চাৰিআলিত কৰিছিলোঁ। বেতনি চাৰিআলিত? হয় হয়, বেতনি চাৰিআলি আমাৰ একেবাৰে, হয় হয় হয়, এই ডেৰ কিলোমিটাৰ আগত, আৰু হাইৱে তাতে কৰিছিলোঁ। তাতে প্ৰথমতে কেৱল ধান মৰা মেচিন বনাইছিলোঁ। হয় হয়, তাৰপৰা আমি 2016 চনমানত ইয়ালৈ আহিছোঁ। 16 ইয়ালৈ গুচি আহিলে ন? হয় হয়, ঠিকেই। ইয়াৰ উপৰিও এই ধান মৰা মেচিন 2002 চনৰ পৰা বহুতকেইটা মানে ডিজাইন কৰিলোঁ, ডিজাইন কৰিলে বেলেগ বেলেগ ডিজাইনত আৰু। হয় হয়, তো ধান মৰা মেচিনটো চাওক গাইজ, এইটোৱে দেখা পাইছে আমি যিবিলাক সদায় আমাৰ গাঁও গ্ৰাম্যাঞ্চলত প্ৰায় চলিয়ে থাকে এইটো মেচিন আপোনালোকে দেখা পাইছে। কিন্তু এই মেচিনটো আমাৰ লোকেলতে বনোৱা হয়, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট খোৱাং বেতনি, এই কললোৱা গাঁও বুলি নকয় নহয়, কললোৱা দেউৰী গাঁও হয়। আৰু এই দেউৰী গাঁৱতে মানে এইবিলাক মেচিন, এই দুইটা মেচিন চেম ডিজাইনে হয়? নহয় নহয়, এইটো ঠিক
একেবারে সাধারণ আর এই হয় হয় সকল মানুষ এটা চলাব পারে অকমান যান্ত্রি যন্ত্রর বেশিকে হেৰি আছে তাত বেশি আছে ন অকন সাইজটো ডাঙর নাকি সাইজটো ডাঙর আর দুখন এক্সট্রা হয় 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 মানে ওয়েলিং সোয়েলিং সব আপনাদের করে মেলে বনা হয়েছে খালি মেশিনটো লগাই দিছে আর ইয়া ইঞ্জিনটো লগাইছে ইঞ্জিনটো লগাইছে বাকি বিলাক সব ওয়েলিং করিয়ে এনেকে বনোয়া হয়েছে ইয়াতে তো খুব ভাল লাগিছে আমার উচরতে ইমান ধুনিয়া বস্তু আছে শুনি আইছো বাস আজি চাম বুলি গুছি আইলো আর তারপরে দাদা আপনি কি কি কেনকা ধরনের মেশিন বনায় আর আমি পাপর বনোয়া মেশিন তো বনাইছো পাপর বনোয়া মেশিন ন পাপর বনোয়া মেশিন বনাইছো খের কটা মেশিন বনাইছো খের তো যেটু গুড়ি করে কাটি কাটি মাশরুম খেতিও সকলৰ কারণে মানে নাকু খেতিও সকলৰ কারণে সুবিধা হওয়াকে খের কটা মেশিন তো বনাইছো খের কটা মেশিন তো বনাইছো আৰু ধান খুন্দা মেশিন তো খুন্দা যেটু মানে ধান বনোয়া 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 চাউল উলুয়াটো আৰু ধান বনোয়া হয় হেতু বনাইছে বৰ্তমান এভেলেবল নাই সাকে তো এতিয়া বৰ্তমান নাই হয় হয় মানে মানে অৰ্ডাৰ কৰিব লাগে নে বনাবলে নে ৰেডিমেড থাকে কেতিয়া অৰ্ডাৰ কৰিব লাগে কৰিব লাগে ন অৰ্ডাৰ কৰিলে আমি যিকোনো মেশিনে বনাও বনাই দিয়ে এগ্ৰি বেস যিকোনো মেশিন যিকোনো মেশিনে মানে মেশিনাৰী বস্তু আৰু কিন্তু আপোনালোকক আগতেকে অবগত কৰিব লাগিব যে এনেকুৱা ধৰণৰ এটা মেশিন লাগে তাৰ পিছত আপোনালোকে বনাই দিয়ে তো খুব ভাল কথা আমার লোকেলতে এনেকুৱা এটা ইন্ডাস্ট্রি বর্তমান খুলিছে ভালো লাগিছে দেখি তারপর আপনার এই প্রাইস বিলাক এনেকুৱা ধরনের হব ইয়ার এটো আমি যোৱা বছৰ লৈকে 145 দি আছিল এই এই ধান হয় ইনক্লুডিং ইঞ্জিন ইঞ্জিন টু দিউ 10 এসপি হয় হয় 10 এসপি ইঞ্জিনৰ হৈতে 145 হয় আগতে উসা ইঞ্জিন দিছিল এটা 155 লৈ হয় হয় মানে উসা ইঞ্জিনের এটা বর্তমান কোম্পানি তো বন্ধ হয়ে গেল হয় উসা তো দিব পড়া হয় হয় কম দামি ইঞ্জিন দিছো হলে ভাল রেজাল্ট হয় হয় বাকি ইয়ার প্রাইস তো অকন বেশি হবো সাকে ডাঙরটো 175 ন তো এনেকুৱা ধরনের দুটা ধান বনোয়া মেশিন আছে বর্তমান বাৰু সিজন তো গৈছেগে তো অহার পাছলে কোনোবাই নি থওঁ বুলি ক'লেও পাৰিব আৰু এনে আপোনাৰ এই এই বছৰ এতিয়া লাস্ট এতিয়া যেটো আপোনাৰ সিজন গ'ল ধান বনোৱা মেশিন কেইটামান দিয়া হ'ল আপোনাৰ মই এনেকুৱা মেশিন 14টা হ'ল হয় হয় আৰু এইটো 6টা দিছো এই ডাঙৰটো 6টা দিছে ন ধান বনোৱা মেশিনটো আপোনালোকে চালে আৰু ধান মানে মৰা মেশিনটো যিটো মৰণা মৰা মেশিনটো চালে আৰু এই বস্তুটো আপোনালোকে প্ৰায় চলা দেখিছে এইটো আপোনালোকক চলাই নেদেখুৱালে হ'ব বৰ্তমান ধান মাৰিবলৈও নাই তেনেকৈ প্লাছ আপোনাৰ এতিয়া বেলেগ এটা মেচিন আপোনালোকক দেখুৱাম মই আপোনালোকক এটা এইটো খেৰ কটা মেচিন হয় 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 এই খেৰটো কি কি কামত ইউজ হয় বুলি ক'লে দিয়া এইটো মাছৰুমৰ খেতি মাছৰুমৰ খেতি তাৰপিছত গৰুৰ দানা গৰুৰ দানা মানে সৰু সৰুকৈ কাটি খুৱাই যিটো আৰু সিহঁতৰ দাঁতৰ হয় তো এই বস্তুটো খেৰটো এতিয়া কাটি দেখাব এইটো এটা খেৰ কটা মেচিন হয় আৰু এইফালে দাদা চুইচটো দিয়কচোন মই দেখুৱাই আছোঁ আপোনালোকক মেচিনটো চলিলে আপোনাৰ খেৰ কটাটো কেনেকৈ ওলালে ইয়াত দেখা পাইছে এইবিলাক খেৰ ওলাই আছে দেখা পালে এইটো হ'ল আপোনাৰ খেৰ কটা মেচিন এই বস্তুটো মাছৰুমৰ খেতিত মানে এই খেৰটো দিয়া হয় নেকি খেতিটো দিয়া হয় আৰু প্লাছ আপোনাৰ এই বস্তুটো গৰুৱে খায় দানাৰ লগতো দিব পাৰি নেকি এইটো বস্তু দানাৰ লগতো দিব পাৰি হয় প্ৰথম সাৰ যিসকলে প্ৰস্তুত কৰে হয় এজনে আহিছিলে কিন্তু তেওঁৰ বস্তুটো কামটো কৰি দেখুওৱা নহ'ল যে হয় হয় সেইকাৰণে তেওঁ মানে হেৰি নহ'ল পাৰিজাত নাৰ্চাৰী বুলি মৰাণৰ হয় হয় তেওঁ আহিছিলে এদিন হয় হয় তেওঁ মানে হেৰি কেনেকুৱা কোৱালিটিত কাটিব হয় সেইটো তেওঁ গম নাপালে নাপালে হয় কিন্তু বস্তুটো বৰ্তমান মই দেখুৱাইছোঁ চাওক এই কোৱালিটিটোত কাটিব আপোনাৰ খেৰ কাটিবলৈ মানে খেৰ কটা মেচিন বুলিয়ে ক'ব লাগিব ডাইৰেক্টলি এইটো আৰু এই বস্তুটো আপোনাৰ গৰুৱে খাব পাৰিব মাছৰুমৰ খেতিত বা ফুলৰ কাৰণে পচন সাৰো তৈয়াৰ কৰিব পাৰিব ইয়াৰ পৰা হয় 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 এই এই বস্তুটো আপোনাৰ আইডিয়াটো ক'ৰ পৰা আহিলে আপোনাৰ এনেকুৱা ধৰণে যে মেচিনটো বনালে খেৰ কাটিব পাৰি এইটো আচলতে মই ইউটিউবত কেতিয়াবা কেতিয়াবা চাই থাকোঁ হয় এতিয়া যিমানবিলাক আপুনি মেচিন বনায় বা ডিজাইন বনায় চব আপুনি আইডিয়াবিলাক ইউটিউবতে চাই লয় নেকি মেক্সিমামবোৰতো ইউটিউবৰে হয় ইউটিউবৰ পৰা চাই লয় আৰু কিছুমান নিজৰ আইডিয়া লগায়ো কিছুমান কৰোঁ হয় হয় এই এই আপোনাৰ যিখন ট্ৰেক্টৰ বনাইছে ট্ৰেক্টৰখন মানে কোনোবাই অৰ্ডাৰ কৰি দিছে নেকি এইটো অৰ্ডাৰ দিছে খামটিঘাটৰ খামটিঘাটৰ হেৰি মন্টু দত্ত বুলি মন্টু দত্ত এজন খেতিয়কে হয় চাগে খেতিয়ক হয় তেওঁ কবি খেতি কৰে কবি খেতিৰ কাৰণে হয় ৰবি শস্যৰ খেতি কৰে তেওঁ হয় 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 বহুত লেবাৰ হাহাকাৰ লাগি থাকে হাহাকাৰ লাগি থাকে মানুহ পাবলৈও দিগদাৰ আজিকালি সেইকাৰণে তো এই কামটো মেচিনে কৰিব বুলিয়ে সেই ট্ৰেক্টৰখন বৰ্তমান বনাই থকা হৈছে
তো আপোনালোকেও যদি ইচ্ছা করে এনেকুৱা ধৰণৰ এটা ধান বনোৱা মেচিন আপোনালোকৰ কাৰণে প্ৰয়োজন আছে তো এই বছৰটো সিজন প্ৰায় গলে এতিয়া আপোনালোকে আগতীয়াকৈ নি থওঁ বুলি ক'লেও পাৰিব আৰু বাকী খেৰ কটা মেচিন দেখালোঁ আৰু বেলেগ বেলেগ সেইটো ট্ৰেক্টৰো আছে কোনোবা যদি খুব আপুনি ডাঙৰ খেতি ডাঙৰকৈ খেতি কৰে বা আপোনাৰ কিবা মেচিনাৰী বস্তু প্ৰয়োজন আছে আপুনি দেখিছে এই দাদাৰ ওচৰত ডাইৰেক্টলি আপোনালোকে মানে যোগাযোগ কৰি অৰ্ডাৰটো দিব আপুনি বনাই দিব পাৰিব হয় আপোনাক এতিয়া যোগাযোগ কৰিবলৈ হ'লে গম পালে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ খোৱাং কললুৱা দেউৰীগাঁও হয় আপোনাৰ ফোন নাম্বাৰটো কৈ দিয়কচোন 9957147335 হয় হয় আপোনালোকে এই নাম্বাৰটোতে যোগাযোগ কৰিব পাৰিব দেখা পালে দাদাজনে কেনেকুৱা ধৰণে মেচিন বনাই মানে সব ইউটিউবতে চাই আইডিয়া কৰি কেনেকুৱা ধৰণে এটা ইণ্ডাষ্ট্ৰী চলাই আছে আৰু বহুত বহুত মেচিন ইয়াৰ পৰা বহুত দূৰ দূৰলৈ যায় এনেকৈ আমি খবৰ পাইছোঁ তো এইটো কাৰণে আহিলোঁ ভাবিলোঁ দেখুৱালোঁ আপোনালোকে কিবা কিবি লাভালাভ হৈছে নহৈছে এইটো আপোনালোকে ভিডিঅ'টো চাই গম পাইছেই আৰু বহুত বেছি কিছুমান ধৰক এই আমাৰ গাঁৱলীয়া সমাজত যিবিলাক খেতি কৰা মেচিন হয় ধৰক কিবা কিবি ঘাঁহ কটা মেচিন বা আপোনাৰ মাটি চহোৱা মেচিন তেনেকুৱা ধৰণৰ মেচিনবিলাক মানে তেওঁ এই ইউটিউবতে চাই তেনেকুৱা ধৰণে বনাই তেনেকৈয়ে ডিল কৰি আছে বৰ্তমানলৈকে আৰু ধান বনোৱা মেচিনবিলাক বহুত দূৰ দূৰৰ পৰা আহে তো সেই খৰচাটো আপোনাৰ বাছি যায় প্লাছ আপোনাৰ লোকেলত বনোৱা মেচিন তেওঁলোকে ৱাৰেণ্টিও দিয়ে তেনেকুৱা ধৰণে আৰু প্ৰাইচবিলাক ক'লোৱেই আপোনালোকে নিজে কথা পাতি ল'ব ফোন নাম্বাৰটো দিয়া আছে দাদাক ফোন কৰি ল'ব আৰু ইমান সহজ কথা নহয় ইউটিউবত চাই যে এনেকুৱা এটা ভাবক এনেকুৱা এটা মেচিন বনোৱা ইমান টকা খৰচা কৰা তেওঁ কেইবাজনো মানুহ তেনেকৈ কাম লগোৱাই আছে চলি আছে তো বহুত বেছি ভাল লাগিল ইয়ালৈ আহি কথাখিনি জানি আৰু দাদাজনলৈ বহুত বেছি ধন্যবাদ থাকিল এই ভিডিঅ'ৰ যোগেদি এনেকুৱা এটা লোকেলত ইণ্ডাষ্ট্ৰি খুলিছে এনেকুৱা এটা বস্তু বনাই কেনে বৰ্তমান তেওঁ ডিল কৰি আছে লোকেল এৰিয়া এটাত তেনেকৈ মেচিনবিলাক দি আছে আৰু ভাল লাগিল দেখি বহুত বেছি ভাল লাগিল আমি উৎসাহ পাওঁ আৰু তো ভিডিঅ'টো চাই যদি কিবা এটা আপোনালোকেও ভাল পাইছে কিবা এটা লাভ হৈছে বুলি ভাবিছে প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব যদি নতুন চাই আছে আৰু তো নেক্সট বেলেগ এটা ভিডিঅ'ত গাইছ আকৌ লগ পাইছোঁ তো সেই আশাৰে বাই বাই চি ইউ লাভ ইউ অল বাই বাই গাইছ লাভ ইউ